নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কিবাটা গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত আহি পৰিছে ব্ৰেকিং নিউজ সন্ত্ৰাবাদীয়ে বাহৰ পতা মসজিদ উৰুৱাই দিলে ইৰানে পাকিস্তানৰ ভিতৰলৈ গৈ ইৰানৰ ভয়ংকৰ আক্ৰমণ পাকিস্তানৰ এটা মসজিদত আশ্ৰয় লৈ আছিল সন্ত্ৰাবাদী যাৰ বাবে মসজিদৰ ওপৰতে আক্ৰমণ কৰিলে ইৰানে পাকিস্তানত ইৰানৰ ইয়াৰ ষ্ট্ৰাইকত বিদস্ত জয়েশ উগ্ৰপন্থীৰ ঘাটি নিহত হৈছে দুটি শিশু আৰু এতিয়া প্ৰতিবাদ আৰম্ভ হৈছে ইছলামাবাদত ইৰাকৰ পিছত এবাৰ পাকিস্তানত ইৰানৰ ইয়াৰ ষ্ট্ৰাইক পাকিস্তানৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়ে এক বিবৃতি প্ৰকাশ কৰি কৈছে ইৰানে পাকিস্তানত ইয়াৰ ষ্ট্ৰাইক চলাইছে এই বিমান আক্ৰমণ বালুচি গোটক লক্ষ্য কৰি সংগঠিত কৰা হৈছিল ক্ষেপণাস্ত্ৰৰ ফলত নিহত হৈছে দুটি শিশু আহত হৈছে আন তিনিটাকৈ শিশু অনুমতি অবিহনে ইৰানৰ আকাশমাৰ্গ উলংঘাৰ তীব্ৰ প্ৰতিবাদ কৰিছে এতিয়া পাকিস্তানে মঙলবাৰে ইৰানে পাকিস্তানৰ বেলুচিস্তান প্ৰদেশত সন্ত্ৰাবাদী সংগঠন জৈশ উল আদালৰ দুটা গুৰুত্বপূৰ্ণ ঘাটি আক্ৰমণ কৰা বুলি প্ৰকাশ কৰে সেই দুটা ঘাটি মিছাইল আৰু ড্ৰোন আক্ৰমণেৰে ধ্বংস কৰি দিয়া হৈছে আন এটা খবৰ হৈছে ভাৰতবৰ্ষত বাঢ়িছে চীনত কমিছে চীনত এবছৰত হ্ৰাস পাইছে বিশ লাখ জনসংখ্যা একেৰাহে দুবছৰ চীনৰ জনসংখ্যা হ্ৰাস পাইছে পৰিসংখ্যা অনুসৰি যোৱা এটা বছৰত চীনৰ জনসংখ্যা বিশ লাখতকৈ অধিক কমিছে বেইজিঙৰ নেশ্যনেল বিউৰো অৱ ষ্টেটিষ্টিক্সে প্ৰকাশ কৰা তথ্য অনুসৰি 2023 চনৰ শেষৰ ফালে চীনৰ জনসংখ্যা আছিল 140,96,70,000 2022 চনৰ জনসংখ্যাৰ তুলনাত 2023 চনত জনসংখ্যা 20,80,000 কমিছে 2023 চনত প্ৰতি হাজাৰ লোকৰ জন্মৰ হাৰ আছিল 6.39% পৰৱৰ্তী খবৰটো হৈছে পুনৰবাৰ উত্তপ্ত হৈ পৰিছে মণিপুৰ মৰেহত আৰক্ষীৰ ওপৰত আক্ৰমণ সশস্ত্ৰ দলৰ এজন কামাণ্ডো নিহত হৈছে গোষ্ঠী সংঘৰ্ষত জুৰুলা কৰা অশান্ত মণিপুৰত যেন এতিয়াও সুদূৰ পৰাহত শান্তি ৰাজ্যখনত আজি পুনৰ সৃষ্টি হৈছে সংঘৰ্ষৰ এই সংঘৰ্ষত প্ৰাণ হেৰুৱাইছে মণিপুৰ আৰক্ষীৰ এজন কামাণ্ডোৱে ৰাজধানী ইম্ফলৰ প্ৰায় 110 কিলোমিটাৰ নীলগড় সীমান্ত চহৰ মৰেহত হৈছে এই ঘটনা প্ৰকাশিত খবৰ অনুসৰি সশস্ত্ৰ আক্ৰমণকাৰী এটা দলে ৰেহৰ সমীপৰ এটা নিৰাপত্তা চকীত চলাইছে এই ভয়ংকৰ আক্ৰমণ আক্ৰমণকাৰী দলটোৱে অস্থায়ী কামাণ্ডো চকীত আক্ৰমণ কৰি ওচৰে পাজৰে ৰখাই থোৱা কেইবাখনো বাহনত ক্ষতিসাধন কৰে এই আক্ৰমণত নিহত হৈছে কামাণ্ডো জোৱানজন কামাণ্ডো জোৱানজনৰ নাম ৱাংখেম হুম ৰজিত বুলি চিনাক্ত কৰা হৈছে আৰক্ষীয়ে এজন আৰক্ষী বিষয়াৰ হত্যাকাণ্ডৰ সৈতে জড়িত দুজন জনজাতীয় লোকক গ্ৰেপ্তাৰ কৰাৰ পিছতে কুকি গোটৰ ব্যাপক প্ৰতিবাদ গঢ়ি তুলিছিল তাৰ মাজতে সংঘটিত হৈছে এই হিংসাত্মক ঘটনা